সন্তানৰ সফলতাতকৈ এগৰাকী পিতৃ মাতৃৰ জীৱনত আন ডাঙৰ সুখ কি আছে? দহ মাহ দহ দিন নিজৰ গৰ্ভত ৰাখি প্ৰসৱ বেদনা সহ্য কৰি এগৰাকী মাতৃয়ে জন্ম দিয়ে নিজৰ সন্তানক। সন্তানে পৃথিৱীত ভৰি দিয়াৰ পিছৰ পৰাই সন্তানৰ সফলতাৰ বাবে যুদ্ধ কৰিবলৈ আৰম্ভ কৰে এগৰাকী পিতৃয়ে। মাতৃ পিতৃ দুয়ো একলগ হৈ কষ্টৰ মাজেৰে সপোন দেখে আমাৰ সন্তানে এদিন সফলতা পাব, আমাৰ মুখত হাঁহি বিৰিঙাব। আৰু সেই দিনটোৰ বাবেই বছৰ বছৰ ধৰি কষ্ট কৰি অপেক্ষা কৰি থাকে পিতৃ মাতৃয়ে। যিদিনা সন্তানৰ সফলতা আহে, সেইদিনা সেই পিতৃ মাতৃৰ দুচকুৰে নিগৰি আহে আনন্দৰ চকুলো। আজি আমি ক'ব বিচাৰিছোঁ এগৰাকী সন্তানৰ সফলতাত গৌৰৱান্বিত হোৱা এগৰাকী মাতৃৰ কথা। এই ফটোখনে বিগত দুই তিনিদিন ধৰি সামাজিক মাধ্যমত যথেষ্ট চৰ্চা লাভ কৰিছে। এগৰাকী অসম আৰক্ষীৰ চাব ইন্সপেক্টৰ যুৱতী আৰু এজন কনিষ্টবল যুৱকে আৰক্ষীৰ হাজত চেলুট মাৰিছে নিজৰ মাতৃক। সন্তানৰ পৰা পোৱা চেলুটতকৈ এগৰাকী মাতৃৰ বাবে আৰু ডাঙৰ সুখ হয়তো থাকিব নোৱাৰে। অসম আৰক্ষীত চাকৰিত যোগদান কৰি ঘৰলৈ গৈ মাতৃক চেলুট মাৰি ভাইৰেল হোৱা ফটোখনত থকা এই যুৱক যুৱতী দুগৰাকী হৈছে টিংখাঙৰ এক নং হালনিমাৰী গাঁৱৰ টমাছ লিকছন আৰু তনুজা লিকছন। টমাছ লিকছন অসম আৰক্ষীৰ এগৰাকী কনিষ্টবল, বৰ্তমান টিংখাং থানাত কৰ্মৰত। আনহাতে টমাছৰে ভগ্নী তনুজা অসম আৰক্ষীৰ এগৰাকী উপ পৰিদৰ্শক। বৰ্তমান তেওঁ দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত কৰ্মৰত। টমাছে তিনি বছৰ আৰু তনুজাই ডেৰ বছৰ বয়সতে হেৰুৱাইছিল পিতৃক। তাৰ পিছত দুয়োৰে জীৱনত আৰম্ভ হৈছিল সংগ্ৰামৰ। মাতৃয়ে ভিন্ন প্ৰকাৰে সংগ্ৰাম কৰি আগুৱাই লৈ গৈছিল সন্তান দুটিক। মাতৃৰ মুখলৈ চাই এদিন মাতৃৰ কষ্টসমূহক আনন্দলৈ ৰূপান্তৰ কৰাৰ লক্ষ্যৰে কৰি গৈছিল সাধনা। দুয়ো স্থিৰ কৰি লৈছিল লক্ষ্য, আৰু অৱশেষত কেইটামান মাহ পূৰ্বে লক্ষ্যত উপনীত হ'ল দুয়ো। দুয়ো যোগদান কৰিলে অসম আৰক্ষীত। টমাছৰ প্ৰশিক্ষণ শেষ হ'ল আৰু তনুজাৰ প্ৰশিক্ষণ চলি থকা মাজতে মাতৃৰ কাষলৈ গ'ল, আৰু তাৰ পিছৰ পৰা ভাল লগা ছবিখন এইখন। মাতৃক সন্মুখত ৰাখি আৰক্ষীৰ পোচাকত চেলুট দুই আৰক্ষীৰ কৰ্মৰত সন্তানৰ। মাতৃয়েও হাঁহি মুখে গ্ৰহণ কৰিলে চেলুট। লগে লগে বৈ আহিল দুচকুৰ পৰা আনন্দৰ চকুলো। হয়তো মাতৃয়ে এই দিনটোৰ বাবে অপেক্ষা কৰি আছিল। অৱশেষত এই দিনটো অহাত আনন্দ ৰখাব নোৱাৰা হ'ল টমাছ আৰু তনুজাৰ মাতৃ। মাতৃৰ কষ্টখিনি এটা সময়ত চকুৰ আগত ভালকৈয়ে দেখিছিল দুয়োৱে। যাক উপলব্ধি কৰি আজি সফল হ'বলৈ সক্ষম হ'ল দুয়ো। সংগ্ৰাম সকলোৰে জীৱনত থাকে, কিন্তু সংগ্ৰামৰ মাজেৰে সফলতা স্পৰ্শ কৰাৰ মাদকতাই সুকীয়া। সঁচা অৰ্থত এগৰাকী পিতৃ মাতৃক এনে সন্তানৰ প্ৰয়োজন। টমাছ আৰু তনুজাক এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে বহুজনে। গাঁৱৰ লগতে সমগ্ৰ অসমতে দুয়ো লাভ কৰিছে চৰ্চা। আপোনাৰ দুই সন্তানে আপোনাক চেলুট জনাই আছিলে আৰক্ষী হাজত, ভালেই লাগিছিলে। যাতে সিহঁতৰ ভৱিষ্যতে উন্নতি হয়, সমাজৰ লগত মিলি জুলি যাতে থাকিব পাৰে, খাব পাৰে, হয় নাই? সেইটোৱে আৰু, লগতে গাঁৱৰ ৰাইজেও কোনোবা আৰু আগবাঢ়ি যাব পাৰে তাহাঁতক দেখি। আপোনাক কি বুলি কৈছিলে ফটোখন মাৰি মা তোলা সময়ত? মা তোমাৰ পৰাই পাইছোঁ বুলি কৈছিলে আৰু। মই এতিয়া চাৰপাছ দিব লাগিছিলে, কিন্তু পাহৰিছিলোঁ। আপুনি বহুত কষ্ট কৰি ডাঙৰ কৰিছিলে তাহাঁতক? হয় বাৰু, ডাঙৰ কৰিলোঁ। তেখেতৰ দেউতাক কেতিয়া ঢুকাইছিলে? 1996 চনত। তাৰ পাছৰ পৰা তাহাঁতক কেনেধৰণে আমি তিনিটালৈ ডাঙৰ কৰিলে? কেনেকৈ মানে, ঘৰত এতিয়া হাঁহ কুকুৰা আছিলে, তামোল পাণ আছিলে, আৰু মামাহঁতে দুটকা টকা দিছিলে যে, তেনেকৈ পঢ়ালোঁ আকৌ। আৰু পঢ়াত আগবাঢ়িলে মানে ফুলি অহা মানুহ ফুলিবলৈ দিলোঁ আৰু। চাকৰি কেতিয়া কেতিয়া পালে চাকৰি? সেই ল'ৰাজন, সৰু ল'ৰাজনে 1800 চনত, 2000 চনত, 2008 চনত ছোৱালীজনী। এতিয়া প্ৰথমে কি পাইছিলে তাই? প্ৰথমে বেটেলিয়ান পাইছিলে। তাৰপৰা এতিয়া এছ আই। বেয়াও লাগিছে যে মনটোতে, দুখো লাগিছে, ভালো লাগিছে, হয় নাই? আনন্দও চকুলো বয়, সুখৰ চকুলো যে, ভালেই লাগিছে আৰু। এতিয়া দেউতা কেইটা ঢুকাওঁতে? সৰু ছোৱালীজনী 1.5 বছৰ আৰু টমাছ লিকছনে হেৰি 3 বছৰ আছিলে বয়স। ডাঙৰ ছোৱালীজনী 2000 চনত মেট্ৰিক পাছ কৰিছে। তাৰপৰা আকৌ ডাঙৰ ল'ৰাটোত 12 চনত। কচানো কি আৰু, কৰিছিলোঁ অলপমান ঘৰ কাম বনখিনি কৰি। তাহাঁতি টিউশ্যনো লৈছিলে, সেইবিলাক পইচাই অকল পঢ়াতে খৰচ কৰি আৰু পঢ়াই ল'লোঁ।
তাহাঁতে ফটো মাৰিম বুলি কোৱা নাছিলে, মানে আহাচোন এনেকৈ কৈছে আৰু আমাৰ ওচৰলৈ বুলি। তাৰপিছত ফটো মাৰিলে কি কম এতিয়া। আপোনাক চেলুট দিছিলে? হয়। কেনেধৰণে চেলুট জনাব সেইটো মই কল্পনা কৰা নাছিলোঁ, কিন্তু ভাগ্যত লিখা আছে যে তাহাঁতে পালে আৰু সমাজত খাবলৈ মিলি যায়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।